কারাগারলৈ গল আইএসআইএসৰ হৈতে নিকট সম্পৰ্ক ৰখা তৌসিফ আলী ফারুকী। 15 দিনৰ এছটিএফৰ জিম্মাত থকাৰ পিছত অবশেষত কারাগারলৈ গল আইআইটিৰ ছাত্ৰ তৌসিফ আলী ফারুকী। জেল যোৱাৰ আগতে জেৰাত আৰক্ষীক দি গল অসমত নিষিদ্ধ সন্ত্ৰাসবাদী সংগঠনৰ ভয়ংকৰ ব্লু প্ৰিণ্টৰ বহু তথ্য। 15 দিনৰ এছটিএফৰ জিম্মাত কেনেদৰে মছজিদ মাদ্ৰাছাৰ জৰিয়তে আইএছআইএছে শিপাব বিচাৰিছিল সকলোবোৰ কথাই স্বীকাৰ কৰে তৌসিফে। দেওবাৰে মছজিদৰ ইমাম গুলজাৰ হুছেইন আৰু তৌসিফক একেলগে জেৰা কৰোঁতে স্পষ্ট হৈছিল সকলো কথা। নামাজ পঢ়াৰ অচিলাৰে জামে মছজিদটোত কেনেকৈ তৌসিফে প্ৰচাৰ কৰিছিল ধৰ্মীয় বিষবাস্প, সেই সকলোবোৰ তথ্য ইতিমধ্যেই যোগাৰ কৰি তদন্তকাৰী বিষয়াই আগবঢ়াই দিছে তদন্ত। অন্যহাতে সমগ্ৰ ঘটনাত নাম সাঙুৰ খাইছে বহুকেইজন লোক আৰু ছাত্ৰৰ, সেইসকলো অতি শীঘ্ৰে আহিব তদন্তৰ আওতালৈ। জেৰাত খেলি মেলি পালেই হ'ব গ্ৰেপ্তাৰ, এই ইংগিত এছটিএফৰ শীৰ্ষ বিষয়াৰ। একে সময়তে নজৰত ৰাখিব তৌসিফক কাৰাগাৰত কোন কোন লোকে সাক্ষাৎ কৰিব সেইসকলকো। নামনি অসমৰ পৰা মহানগৰীলৈ শিপোৱা এই শিপাডালক অসম আৰক্ষীয়ে কেনেকৈ বাধা দিব সেয়া এক ডাঙৰ প্ৰশ্ন। বীৰঞ্জী কুমাৰ ডেকা, ৰিপৰ্ট, নিউজ 18, অসম নৰ্থ ইষ্ট।